নমস্কার এই মুহূর্তত আহি পৰিছে সন্ধিয়াৰ কিবা এটা বিগ ব্রেকিং নিউজ আজি হৈছে 6 ডিসেম্বৰ গটে অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগত হৈছে কিবা এটা গুৰুত্বপূৰ্ণ খবৰ এনেবোৰ খবৰ নিতো পাই থাকিবলৈ চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰিবলৈ নাপাহৰিব আজিৰ আমাৰ প্ৰথমটো খুবেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ হাই বন্ধুবান্ধৱসকল অংকত একেবাৰে শূন্য ভূপেন বৰাক মই অংক শিকাই দিম এই মুহূৰ্ত অসমবাসী ৰাজ্য চলাইছোঁ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এনেকুৱাকৈ এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে লগতে ভূপেন বৰাক কটক কৰিছে আৰু এনেকুৱাকৈ কোনে মন্তব্য কৰিছে সবিশেষজনক ভিডিঅ'টোৰ জৰিয়তে ভূপেন বৰা অংক নাজানে আৰু সেইকাৰণে দুবাৰকৈ নিজৰ সমষ্টিত হাৰিলে ভূপেন বৰাই আৰু অংকত একেবাৰে শূন্য ভূপেন বৰাক মই অংক শিকাই দিম বুলি মন্তব্য কৰিছে আৰু অংক শিকাবলৈ হ'লে মোৰ ঘৰলৈ আহক ভূপেন বৰা এক ঘণ্টাত মই অংক শিকাই দিম বুলি এনেকুৱাকৈ কটাক্ষ কৰিছে ৰূপজ্যোতি কৰ্মীয়ে আৰু অংকত লৈ এইবাৰ আন এটা ডাঙৰ বিস্ফোৰক মন্তব্য কৰিছে ৰূপজ্যোতি কৰ্মীয়ে আৰু কংগ্ৰেছ এতিয়া খতম মই কিবাকৈ বাচিলোঁ বুলি মন্তব্য কৰিছে ৰূপজ্যোতি কৰ্মীয়ে কংগ্ৰেছ ডুবন্ত নাও আৰু নিক্ষেপ হ'বলৈ গৈ আছে কংগ্ৰেছ আৰু ডুবন্ত নাওৰ পৰা কিবাকৈ জঁপিয়াই মই যেনে তেনে বাচিলোঁ বুলি মন্তব্য কৰিছে ৰূপজ্যোতি কৰ্মীয়ে ভূপেন বৰাৰ দৰে ৰিপুণ বৰাও একেবাৰে গল আৰু ৱাৰ্ড মেম্বাৰ খেলিলেও হাৰিব ৰিপুণ বৰাই আৰু বিৰোধীৰ নিজৰ মাজতে কাজিয়া আৰম্ভ হৈ গৈ আছে মন্তব্য কৰিছে বিজেপি বিধায়ক ৰূপজ্যোতি কৰ্মীয় হয় বন্ধুবান্ধৱসকল বিধায়ক ৰূপজ্যোতি কৰ্মীয়ে যিটো মন্তব্য কৰিছে আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজক জনাইছোঁ আমাৰ দুই নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এইবাৰ কটাক্ষ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ দৰে মিয়াৰ অধিকাৰ আছে অসমত এই মুহূৰ্ত অসমবাসী ৰাজক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিন্তু এটা গুৰুত্বপূৰ্ণ খবৰ মুকলৈ আহিছে মিয়া মুছলমানক লৈ পুনৰ উত্তপ্ত ৰাজ্য আৰু হিমন্ত বিশ্ব শৰ্মাক সকীয়াই দিলে আমচুৱে কিয়নো হিমন্ত বিশ্ব শৰ্মাৰ দৰে গুৱাহাটীত থকাৰ 100% অধিকাৰ আছে মিয়াৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ দৰে আলী আহমেদেও থাকিব গুৱাহাটীত আৰু হিমন্ত বিশ্ব শৰ্মাৰ ভাবুকিক কেৰেপ নকৰে আমচুৱে এনেকুৱাকৈ আমচুৱে হুংকাৰ প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক লগতে চব্জি বিক্ৰী কৰি ৰিক্সা চলাই বিপ্লৱ আনিব নালাগে বুলি মন্তব্য কৰিছে এনেকুৱাকৈ মিয়াকো এনেকুৱাকৈ উৎসাহিত কৰিবলৈ আমচুৱে কেইবাটাও মন্তব্য কৰিছে আৰু কামৰূপ মেট্ৰত আলী আহমেদ হওক টি চি আৰু এছ পি হিমন্ত বিশ্ব শৰ্মাক আমচুৰ সভাপতি ৰিজৰ্ভ কৰিম চৰকাৰৰ কটাক্ষ লগতে কৰণত থকাৰ দৰে মুছলমানক শিক্ষিত হৈ আলোকিত হওয়ার আহ্বান জানাইছে মিয়া মুসলমানক লৈ পুনৰ উত্তপ্ত রাজ্য হয় বন্ধু বান্ধবসকল এটা গুরুত্বপূর্ণ মন্তব্য কৰিছে আমচুৱে আসলতে আমচুৱে যিটো মন্তব্য কৰিছে আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেন্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছোঁ আমাৰ তিনি নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ হয় বন্ধু বান্ধবসকল এইবাৰ আন এটা ডাঙৰ মন্তব্য কৰিছে বদরুদ্দিন আজমলে মন্তব্য কৰিছে স্বপ্নবংগ ইণ্ডিয়া মেলিছে ফাট এই মুহূৰ্ত অসমবাসী ৰাজুক চলাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিন্তু ইণ্ডিয়া মিত্ৰজোঁটত বৃহৎ ফাটৰ সৃষ্টি হৈছে 2024ত বিজেপিক ৰুঠিবলৈ গঠিত ইণ্ডিয়া মিত্ৰজোঁটক লৈ অনিশ্চয়তা বুলি মন্তব্য কৰিছে বদরুদ্দিন আজমলে কংগ্ৰেছে 6 ডিচেম্বৰৰ বৈঠকত বহু পূৰ্বশালী নেতাক নিমন্ত্ৰণ নজনাৰ অভিযোগ উত্থাপিত হৈছে আৰু 6 ডিচেম্বৰত যিটো আজি হৈছে 6 ডিচেম্বৰ আজি বহুকেইজন পূৰ্বশালী নেতাক নিমন্ত্ৰণ নজনাৰ অভিযোগ উত্থাপিত হৈছে আৰু এনেকুৱাকৈ অভিযোগ উত্থাপিত কৰিছে বদরুদ্দিন আজমলে ইণ্ডিয়া মিত্ৰজোঁটত চামিল হ'বলৈ দিয়া নাই নীতিশ কুমাৰ লগতে অখিলেশ যাদৱক আৰু শাৰদ পাৱাৰ মমতা দিদিকো চামিল হ'বলৈ দিয়া নাই ইণ্ডিয়া মিত্ৰজোঁটত লগতে নিজকে একমাত্ৰ নেতৃত্ব বুলি প্ৰমাণ কৰিব বিচাৰিছে নেকি কংগ্ৰেছে এনেকুৱাকৈ হুংকাৰ প্ৰদান কৰিছে মৌলানা বদরুদ্দিন আজমলে এনেকৈ হ'লে কোনে অংশগ্ৰহণ কৰিব 6 নৱেম্বৰ ইণ্ডিয়াৰ বৈঠকত হয় বন্ধু বান্ধৱীসকল এটা গুৰুত্বপূৰ্ণ মন্তব্য মুকলি হৈ আহিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে ইয়াৰ বিষয়তে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছোঁ আমাৰ 4 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ কিয়নে সাৱধান হওক কিয়নো নিউ ইয়াৰৰ লৈ আহি গ'ল এছ অ' পি এমৰ অসমবাসী ৰাজুক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো কেইবাটাও নিয়ম বান্ধি দিয়া হৈছে এইকেইটা নিৰ্দেশ যদি আপুনি নামানে তেনেক্ষেত্ৰত আপুনি পৰিব বিপদত আপোনাৰ বাবে খুবেই এটা গুৰুত্বপূৰ্ণ খবৰ কিয়নো নৱবৰ্ষক লৈ আহি গ'ল নতুন নিৰ্দেশনা আৰু কঠোৰ নিৰ্দেশনাৰে ৰাজ্যবাসীক সতৰ্ক কৰি দিলে আৰক্ষী সঞ্চালক প্ৰধানে আৰু বিশেষকৈ ডিচেম্বৰ জানুৱাৰীলৈকে বিশেষ সজাগতা আৰু কেৱল চহৰতেই নহয় গাঁৱৰ ৰাস্তাত বাহন চলালেও হেলমেট পিন্ধিব লাগিব চালকে আৰু চালকৰ লগতে আৰক্ষীও হেলমেট পিন্ধিব লাগিব বুলি লগতে এয়া বাধ্যতামূলক বুলি মন্তব্য কৰিছে ডি জি পি চি পি সিঙে আৰু চাৰিচকীয়া গাড়ীৰ চালকৰ ক্ষেত্ৰত নতুন নিৰ্দেশনা ডি জি পিৰ আৰু গাড়ী চালকৰ লগতে সকলো আৰক্ষীয়ে মাৰিব লাগিব ছিট বেল্ট
আৰু পৰিবহণ বিভাগে বান্ধি দিয়া গতিবেগ মতে গাড়ী চলাটো বাধ্যতামূলক আৰু খুৰাপান কৰি গাড়ী চলালেই ভৰিব লাগিব বৃহৎ পৰিমাণৰ জৰিমনা আৰু ড্ৰাইভিং লাইচেন্স পৰ্যন্ত বাতিল কৰা হ'ব পাৰে খুৰাপান কৰি যদি আপুনি গাড়ী চলাই ভুল দিশেৰে বাহন চলালেও পৰিব আপুনি বিপদত কিয়নো খুৰামত্ত হৈ গাড়ী চলালে 10,000 পৰ্যন্ত ভৰিব লাগিব আপোনাৰ জৰিমনা অনুজ্ঞাপত্ৰ বাতিল হ'ব পাৰে লগতে যাব লাগিব জেললৈকে আৰু হেলমেট পৰিধান নকৰিলে 1,000 পৰ্যন্ত ভৰিব লাগিব চালকৰ আৰক্ষীয়ে আৰু গাড়ী চালক আৰক্ষীয়ে ছিট বেল্ট পৰিধান নকৰিলে ভৰিব লাগিব 1,000 টকাৰ জৰিমনা আৰু ধাৰ্য কৰা প্ৰতিবেগ যদি আপোনালোকে নামানে তেনে ক্ষেত্ৰত আপোনাৰ ভৰিব লাগিব 2,000 টকা জৰিমনা হয় বন্ধু বান্ধৱীসকল লগতে বুৱা দিশেৰে যদি আপুনি বিপদজনকভাৱে গাড়ী চলালে 5,000 টকা জরিমানা দিব লাগিব অসম সরকারে পরিবহন বিভাগে জারি করলে এই জরিমানার তালিকা হয় বন্ধু বান্ধবসকল এটা গুরুত্বপূর্ণ আপডেট মুকলি হয়ে আছে ইয়ার বিষয়ত আপনাদের কি কব যদি আপনার কিবা মন্তব্য করব লাগা থাকে আপনার মন্তব্যটা নিশ্চয় কমেন্টের জড়িয়ে জানাবলৈ না পাহরিব তাৰপিছত অসমবাসী ৰাইজক জনাইছোঁ আমাৰ 5 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ নাটনি হ'ব পাৰে ৰন্ধন গেছে মোৰ অসমবাসী ৰাইজক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কোনো ৰাজ্যত তীব্ৰতৰ নাটনি হ'ব পাৰে ৰন্ধন গেছৰ আৰু চিলিণ্ডাৰ কৰিবা বাহন সংস্থাৰ ধৰ্মঘট কাৰ্যসূচী বটলিং প্লেণ্টৰ পৰা আনিব পৰা হোৱা নাই চিলিণ্ডাৰ আৰু নৰ্থ ইষ্ট ডিষ্ট্ৰিবিউটৰ এজেঞ্চিয়ে জনাইছে এই কথা সংবাদমেলত অনুষ্ঠিত কৰি এই কথা জনালে সংস্থাটোৱে আৰু ৰাজ্যত তীব্ৰ নাটনি হ'ব পাৰে ৰন্ধন গেছৰ অভেকত জাননি প্ৰদান কৰিছে হয় বন্ধু বান্ধৱীসকল আগতীয়াকৈ নিৰ্দেশনা জাৰি কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছোঁ আমাৰ 6 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ আব্দুল চালামৰ এনকাউণ্টাৰক লৈ বিতৰ্ক এই মুহূৰ্তত অসমবাসী ৰাজুক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো আব্দুল চালামৰ এনকাউণ্টাৰ ভুৱা বুলি দাবী কৰিছে পৰিয়ালে আৰু লগতে আখাতুৰি এনকাউণ্টাৰক লৈ নতুন বিতৰ্কৰ মোৰ সৃষ্টি হৈছে আৰু আৰক্ষীৰ বিৰুদ্ধে নিহত আব্দুল চালামৰ পত্নীৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে নিহত চালাম ড্ৰাগছ মাফিয়া নাছিৰ বুলি পত্নীৰ দাবী উত্থাপিত হৈছে কাৰণ নোহোৱাকৈ চালামক হত্যাৰ অভিযোগ উত্থাপিত হৈছে ইনফৰ্মাৰ হিচাপে চালামে আৰক্ষীক তথ্যহে দিছিল আৰু এই বিতৰ্কৰ মাজতে আন এক বিস্ফোৰক তথ্য পোহৰলৈ আহিছে কিয়নো নিহত চালামৰ পত্নী জড়িত ড্ৰাগছৰ ব্যৱসায়ত আৰু হাতীগাঁও থানাত আছে ড্ৰাগছ ব্যৱসায়ৰ গোচৰ আৰু 2005 চনৰ ময়ূৰী বেগমৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ আৰু ড্ৰাগছ ব্যৱসায় চলাইছিল এনকাউণ্টাৰত আহত হিৰণ্য ঠাকুৰীয়াই আৰু পূৰ্বে হাজো আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল হিৰণ্যক আৰু আৰক্ষীৰ চাৰ্জশ্বীট দাখিল কৰিছিল হিৰণ্যৰ বিৰুদ্ধে আৰু দেওবাৰে আৰক্ষীৰ গুলীত মৃত্যু হৈছিল আব্দুল চালামৰ আৰু ড্ৰাগছ ব্যৱসায় লৈ গুলীয়াতে মৃত্যু ঘটিছিল আব্দুলৰ আৰু বৰ্তমান ৰহস্য আৱৰ্তত সোমাই পৰিছে আব্দুলৰ মৃত্যুৰ ঘটনা আৰু আব্দুল চালামৰ এনকাউণ্টাৰ ভুৱা বুলি দাবী কৰিছে পৰিয়ালে হয় বন্ধু বান্ধৱীসকল আব্দুল চালামৰ এনকাউণ্টাৰ ভুৱা বুলি দাবী কৰিছে এতিয়া পৰিয়ালে ইয়াক লৈ ডাঙৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছোঁ আমাৰ 7 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ অসমত গুণীবতা মিছঙৰ প্ৰভাৱ এই মুহূৰ্ত অসমবাসী ৰাজুক জনাইছোঁ আন এটা ভয়ংকৰ খবৰ কিয়নো অসমতো পৰিব পাৰে মিছঙৰ প্ৰভাৱ আৰু অসমৰ ভিন্ন প্ৰান্তৰ আকাশ ডাৱৰীয়াৰ সৃষ্টি হৈছে আৰু ভিন ভিন অঞ্চলত বৰষুণ অহাৰ সম্ভাৱনা কিয়নো উত্তৰ পূৰ্বাঞ্চলৰ ত্ৰিপুৰা মণিপুৰ মিজোৰাম বৰষুণ অহাৰ সম্ভাৱনা লগতে বৰজৰা স্থিতি আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিলে এই তথ্য আৰু মিছঙৰ প্ৰভাৱৰ ফলতে অসমৰ ভিন্ন প্ৰান্তত বৃদ্ধি পাইছে শীতৰ প্ৰকাশ হয় বন্ধু বান্ধৱীসকল অসমতো পূৰ্ব পাৰে মিছঙৰ প্ৰভাৱ বন্ধু বান্ধৱীসকল যদি আপোনালোকৰ অঞ্চলত এনেকুৱাকৈ ঘটনা সংঘটিত হৈছে বা এনেকুৱাকৈ প্ৰভাৱ পৰিছে তেনে ক্ষেত্ৰত নিশ্চয় আপুনি কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব তাৰপিছত অসমবাসী ৰাজুক জনাইছোঁ আমাৰ 8 নম্বৰটো খুবেই গুৰুত্বপূৰ্ণ খবৰ লগতে ডাঙৰ খবৰ 3 ৰাজ্যত বিজয়ৰ পাছতে বিজেপিৰ মুখ্য কাৰ্যালয়ৰ পৰা অহংকাৰ নৰেন্দ্ৰ মোদীৰ এই মুহূৰ্ত অসমবাসী ৰাজুক জনাইছোঁ আন এটা বিগ ব্ৰেকিং নিউজ কিয়নো এটা গুৰুত্বপূৰ্ণ খবৰ মুকলি হৈছে তৃতীয়বাৰৰ বাবে দেশত শাসন লৈ আহিব বিজেপি চৰকাৰ আৰু 3 ৰাজ্যৰ বিজয়ে এইবাৰ স্পষ্ট কৰিছে এই কথা বুলি মন্তব্য কৰিছে কংগ্ৰেছ আৰু অহংকাৰী মহাজোঁটক আমি ভাল শিকাই দিছোঁ বুলি মন্তব্য কৰিছে লগতে একগোট হ'লে ফটো ভাল উঠিব পাৰি কিন্তু ৰাইজৰ মন জয় কৰিব নোৱাৰি বুলি হুংকাৰ প্ৰদান কৰিছে দেশৰ জনতাৰ মন জয় কৰিবলৈ ৰাষ্ট্ৰীয় সেৱাৰ মনোভাৱ থাকিব লাগিব আৰু ইণ্ডিয়া গোটক অহংকাৰী মহাজোঁট আখ্যা দিছে নৰেন্দ্ৰ মোদীয়ে আৰু 3 ৰাজ্যত বিজয়ৰ পাছতে বিজেপিৰ মুখ্য কাৰ্যালয়ৰ পৰা হুংকাৰ প্ৰদান কৰিছে নৰেন্দ্ৰ মোদীয়ে হয় বন্ধু বান্ধৱীসকল নৰেন্দ্ৰ মোদীয়ে কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব আচলতে নৰেন্দ্ৰ মোদীয়ে যিটো মন্তব্য কৰিছে যদি ইয়াৰ বিষয়ত আপোনালোকৰ কিবা ক'ব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে
জনাবলৈ নাপাহৰিব। সো বন্ধু বান্ধৱীসকল, আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু কেইটামান ইনফৰমেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্রাইব কৰা নাই তেন্তে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। সো থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।